নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ চবৰে আশা কৰোঁ ভালে আছে বুলি অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব প'ৰ্টেললৈ চবকে স্বাগতম জনালোঁ আৰু আজিও আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি আলোচনা কৰিম য'ত কোনো ফিজ দিব নালাগে কোনো কনচালটেঞ্চিচন নোযোৱাকৈ ঘৰ থাকি থাকি আৰাম চাৰ আবেদন এপ্লাই কৰিব পাৰিব চম নিচিনা কৰি ভিডিঅ'টো ষ্টাৰ্ট কৰি চিনা খালী গুগলত আহি টাইপ কৰি দিলা হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক সেনেকুৱা ৱেবছাইটটো আহিছে য'ৰ পৰা আমাক সদায় আপোনালোকক চাকৰিবোৰে আপডেট দি থাকোঁ আৰু আপোনালোকে নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব আজি আপোনালোকৰ আহিছে উজ্জীৱন স্মল ফাইনেন্স বেংকৰ ভেকেঞ্চি আৰু ভালেমান প্ৰাইভেট জব ভেকেঞ্চি আহিছে অসমৰ সম্পূৰ্ণ ভিতৰতে যেতিয়া চাব বস্তুখিনি ভালদৰে বুজি পাব সম্পূৰ্ণ চাবলৈ ৰিকুৱেষ্ট কৰিছোঁ যাতে প্ৰতিটো পইণ্ট বুজি পায় আৰু ভালদৰে যাতে এপ্লাই কৰিব পাৰে বন্ধন বেংকৰ ইণ্টাৰভিউ আজি আছে যোনেজনে ইণ্টাৰভিউ ভিডিঅ' এটা চাইছে নিশ্চয় আজি ইণ্টাৰভিউ যাবলৈ পাৰিছে ফ্ৰেছৰ চেছা কৰি কোনো এক্সপিৰিয়েঞ্চৰ দৰকাৰ নাই যদি এতিয়া চাই আছে এতিয়াও যাব পাৰিব বন্ধন বেংকৰ অল আচাম ভেকেঞ্চি চলি আছে ওদালগুৰি সোণাৰী তিনিচুকীয়া বৰপেটা চাই ল'ব পাৰে মুঠুত ফাইনেন্সৰ ভেকেঞ্চি চলি আছে অল আচাম প্ৰাইভেট জব ভেকেঞ্চি ফ্লিপকাৰ্টৰ ভেকেঞ্চি এয়াৰটেলৰ কোম্পানীৰ ভেকেঞ্চি প্ৰাইভেট জব এপ্ৰিল মাহৰ চলি আছে টি ভি এছ কোম্পানী ৰিচিপশ্যনিষ্ট কেনে এইচ এছ বিচি বেংক চ' বহুত ভেকেঞ্চি ডেইলী বেচিছত আহিয়ে থাকে সেইটো কাৰণে ভিডিঅ'বোৰ যাতে ৰেগুলাৰ চাই ৰেগুলাৰ আপডেট ৰেগুলাৰ পাই থাকে আজি আপোনালোকৰ আহিছে উদ্জীৱন স্মল ফাইনেন্স বেংকৰ ভেকেঞ্চি অনলাইন এপ্লাই কৰিব লাগিব তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনাক মাতা হ'ব ফোন কৰি মাতা হ'ব বা ইমেইলতে ৰিপ্লাই দিয়া দি দিয়া হ'ব প্ৰথম ভেকেঞ্চি ছেণ্ট জছেফ স্কুল বেলতলা গুৱাহাটীবোৰৰ ভেকেঞ্চি টিচাৰৰ ভেকেঞ্চি এছ এমিছ মিডিয়ামৰ কাৰণে এছামিছ টিচাৰৰ ভেকেঞ্চি আৰু কণ্টেক্ট নম্বৰ দি আছে যোগাযোগখিনি কৰক কণ্টেক্ট কৰি ইণ্টাৰভিউলৈ গ'লে সন্ধিয়া ভেকেঞ্চি ৰিচিপশ্যনিষ্টৰ ভেকেঞ্চি আৰু ৰিচিপশনিষ্টৰ কাৰণে খালী ফিমেলহে আবেদন কৰিব পাৰে মেলে যাতে আবেদন নকৰে আৰু কোৱালিফিকেশ্যন থাকে গ্ৰেজুৱেট বা টুৱেলভ পাছ যিহেতু মেনচন কৰা নাই বা ফোন কৰি ল'ব আৰু আপোনালোকৰ ভোট ভেকেঞ্চিত আপোনালোকৰ আহিছে স্মাইল প্ৰফাইল ডেণ্টেল স্পেচিয়েলিটিছ এভভ এ জি চি আই হস্পিটেল ডাউনটাউন জি এছৰ গুৱাহাটী চ' কণ্টেক্ট এবাৰ কৰি লৈ ইণ্টাৰভিউলৈ গ'লে হ'লে ভেকেঞ্চি মেডিচিটি ফেটাৰ্ণিটিৰ পৰা ভেকেঞ্চি পেথলজিছ অনলজিচৰ ভেকেঞ্চি ডিব্ৰুগড় আছামৰ কাৰণে আৰু চি টি চি বেষ্ট ইন দ্য ইণ্ডাষ্ট্ৰি ইমেইল আইডি দি আছে আপোনালোকৰ ইমেইল আইডি নিজৰ ৰিজিউমিংখন পঠাই দিয়ক কোনটো প্ৰস্তুখনে আবেদন কৰিছে মেনচন কৰি দিয়ক সেইমতে পিছলৈ যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনালোকৰ জনোৱা হ'ব নে ভেকেঞ্চি এয়াৰটেল কোম্পানীৰ ভেকেঞ্চি আৰ্জেণ্টলি আপোনালোকৰ হায়াৰিং চলি চলি আছে ডাইভাৰ্চিটি এনচিয়েলছ সজাই আৰু হাজৰৰ কাৰণে কোৱালিফিকেশ্যন মিনিমাম গ্ৰেজুৱেশ্যন ৰিকুৱাৰ্ড আৰু চি টি চি নেগ'চিয়েবল অন কাৰেণ্ট অনলি ডাইভাৰ্চিটি কেণ্ডিডেট উইল বি প্ৰেফাৰ্ড ফৰ দ্য পজিচন ওৱান টু টু ইয়াৰ্চ এটা অভিজ্ঞতা ল'ব চেলছত কাম কৰা যেনেকুৱা এফ এম চি চি চেলছ বা এফ এম চি ডি চেলচত কাম কৰা টেলিকমিউনিকেশ্যন বা বি এফ এছ আই এক্সেপ্ট্ৰা ইণ্টাৰেষ্টে যদি হয় ইমেইল আইডি ৰুটাই দি আছে আঠ এপ্ৰিলৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউকে নামাতে আপোনালোকক জনোৱা হ'ব নেভিকেঞ্চিলৈ যাম নেভিকেঞ্চি এইচ এন এছ গ'ল্টৰ পৰা ভিকেঞ্চি আপোনালোকৰ আৰ্জেণ্টলি ৰিকুৱাৰমেণ্ট আছে ৰেপুটেড ফাইনেন্সিয়েল কোম্পানী লুকিং ফৰ য়াং স্মাৰ্ট গ্ৰেজুৱেট ফৰ ইষ্ট ব্ৰাঞ্চ অফিচ ইন গুৱাহাটী কেণ্ডিডেটজনসকলৰ অভিজ্ঞতা হ'ব লাগিব গ'ল্ড লোন ইণ্ডাষ্ট্ৰিত একো এটা কাম কৰা ব্ৰাঞ্চ এডৰ তিনিটা ভেকেঞ্চি চেলাৰী হ'ব ত্ৰিছ হাজাৰৰ পৰা পঞ্চাছ হাজাৰ আৰু অভিজ্ঞতা দুই বছৰ দহ বছৰ আৰু এজ লিমিট টুৱেণ্টি ফাইভ টু ফ'ৰ্টি ইয়াৰ্চৰ ভিতৰত হ'ব লাগিব ইমেইল আই ডি ডি আছে আঠ এপ্ৰিলৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনাক জনোৱা হ'ব নেভিকেঞ্চিলৈ যাম নেভিকেঞ্চি আপোনাৰ পৰা আহিছে উজ্জীৱন স্মল ফাইনেন্স বেংকৰ ভেকেঞ্চি হায়াৰিং অ'মেন বেংকাৰ খালী অ'মেনহে পাৰিব মেলেইটোৱে এপ্লাই কৰিব নোৱাৰে ব্ৰাঞ্চ অপাৰেচন অফিচাৰৰ কাৰণে ব্ৰাঞ্চ বেংকিঙৰ কাৰণে ভেকেঞ্চি আৰু কেচিয়াৰ ব্ৰাঞ্চ বেংকিঙৰ দুটাই হয় মিনিমাম গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব এনি ষ্ট্ৰীম বা এম বি এন মাৰ্কেটিং কৰা হৈ আছে যদি তেতিয়া আবেদন কৰিব পাৰিব লকেশ্যন হ'ব অল অভাৰ আছামত পষ্টিং হ'ব আৰু এইটোৰ কাৰণে আপোনালোকৰ ব্ৰাঞ্চ বেংকিং বিজনেছ ড'মেনৰ কাম কৰা অভিজ্ঞতা লাগিব মানে যোনটো প্ৰথম প'জ আছে সেইটোৰ কাৰণে পাঁচ বছৰ অভিজ্ঞতা লাগিব আৰু কে চি আৰ খালি ওৱান ইয়েৰ এটা অভিজ্ঞতা হ'লে হ'ল বেছি পালে আপোনালোকৰ অভিজ্ঞতাটো বিচৰা নাই কে চি আৰৰ কাৰণে কিন্তু ব্ৰাঞ্চ অপাৰেচন অফিচাৰ যিহেতু এইটো এটা বহুত ডাঙৰ প'ষ্ট হয় সেইটো কাৰণে অভিজ্ঞতা পাঁচ বছৰ বিচৰা আহিছে আৰু সেইমতে চিন্তা কৰিব নালাগে চেলাৰীও পাব পঞ্চাছ ষাঠি বা আপোনালোকৰ চল্লিছ পঞ্চাছ ষাঠি এনেকুৱা ধৰণৰ চেলাৰীও পাব ইমেইল দি আছে এপ্লাই কৰক আৰু কোনটো লোকেশ্যনৰ কাৰণে আবেদন কৰিছে কোনটো পইচাৰ কাৰণে আবেদন কৰিছে মেনচন কৰি দিয়ক এই এইট এপ্ৰিলৰ ভিতৰত সেইমতে পিছলৈ যদি ইণ্টাৰভিউ কেনে মাতে আপোনালোকক জনোৱা হ'ব নেভিকেঞ্চিলৈ যাম নেভিকেঞ্চি বেনেলি টু হুইলাৰ শ্ব'ৰুমৰ ভেকেঞ্চি ভেৰিয়াছ প'ৰ্ষ্টৰ কাৰণে ভেকেঞ্চি জেনেৰেল মেনেজাৰ ছেলছ মেনেজাৰ টিম লিডাৰ ছেলছ কনচালটেণ্ট আৰু টেলিকলাৰ এইকেইটাৰ কাৰণে গ্ৰেজুৱেশ্যন টেলিকলাৰৰ কাৰণে গ্ৰেজুৱেশ্যন বা টুৱেলভ পাছ হ'লেও হৈ যাব লাগে আৰু ফোন কৰি ল'ব ফোন কৰি ৱাক ইন ইণ্টাৰভিউৰ কাৰণে গ'লে হ'ল শ্ব'ৰুমতে হ'ব বৈশিষ্ট চাৰিআলি এন এছ থাৰ্টি চেভেন ওচৰত টি এন টাৱাৰ অপ'জিটৰ মেগাপ্লাজা গুৱাহাটী নে ভেকেঞ্চি গ্ৰীভিছ অট'ম ডিলাৰ ইন গুৱাহাটী নগাঁও সজাই চেলছ মেনেজাৰ টিম লিডাৰ চেল এক্সিকিউটিভ ছাৰ্ভিছ মেনেজাৰ টেলিকলাৰ ৰিকৰ্ড একে কোৱালিফিকেশ্যন আগৰ নিচিনা কোৱালিফিকেশ্যন গ্ৰেজুৱেট আৰু টেলিকলাৰ কাৰণে টুৱেলভ পাছ বা গ্ৰেজুৱেশ্যন হ'লে হৈ যাব লাগে এবাৰ ফোন কৰি ল'ব ইমেইল এতিয়া কণ্টেক্ট নাম্বাৰ দিয়াই আছে যোগাযোগখিনি কৰি ল'ব পাৰে ভেকেঞ্চি এৰিয়া চেলছ মেনেজাৰ ভেকেঞ্চি পামছৰ কাৰণে আৰু আমাৰ ইষ্ট লোকেশ্যনত যোৰহাটৰ কাৰণে ভেকেঞ্চি আছে বাকীবোৰ বাহিৰৰে হয় চ' যোৰহাটৰ কেণ্ডিডেট আবেদন কৰিব পাৰিব বা অসমৰ কেণ্ডিডেটে বাঢ়িব গ্ৰেজুৱেশ্যন হ'লে হ'ল পাঁচ বছৰ অভিজ্ঞতা হ'ব লাগিব পাম্পত আগতে কাম কৰে মেণ্ডেটৰী আৰু ইমেইল আইডি টি আছে ন এপ্ৰিলৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনালোক যাব লাগিব নেভিকেঞ্চি ৰিচ আইৰণ এণ্ড ষ্টীল প্ৰাইভেট লিমিটেড লুকিং ফৰ বৰ্ড মেল আৰু ফিমেল কেণ্ডিডেট চেল এক্সিকিউটিভৰ কাৰণে লখৰা গুৱাহাটীৰ ল'কেচনৰ কাৰণে ওৱান ইয়াৰ অভিজ্ঞতা লাগিব চিমিলাৰ চিমিলাৰ ফিল্ডত কাম কৰে আৰু অভিজ্ঞতা লাগিব চিমিলাৰ বেকগ্ৰাউণ্ডত কাম কৰা আৰু ড্ৰাইভিং লাইচেঞ্চ এখন হ'ব লাগিব কোৱালিফিকেশ্যন খালী টুৱেলভ পাছ বা এইচ এছ পাছ বেছি কোৱালিফিকেশ্যন বিচৰা নাই ইমেইল আইডি দি আছে আঠ এপ্ৰিলৰ ভিতৰত আবেদন কৰক আৰু হেডিংটো ভালকৈ লিখক ছাবজেক্ট লাইনত প'ষ্টটো লিখি দিয়ক সেই কথা পঠাই দিয়ক পিছলৈ যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনালোকক জনোৱা হ'ব নে ভেকেঞ্চিলৈ যাম নে ভেকেঞ্চি ৰিলায়েঞ্চৰ পৰা আহিছে গুৱাহাটী লোকেশ্যনৰ কাৰণে ডিপাৰ্টমেণ্ট মেনেজাৰ ভেকেঞ্চি এইটোৰ কাৰণে দুই বছৰ তিনিবছৰ এটা এপ্ৰিলেল ষ্টৰ এক্সপেৰিয়েঞ্চ লাগিব আৰু ট্ৰেণ্ড ফুটৱেৰ এছ আই এছ কেণ্ডিয়েটজন মিনিমাম গ্ৰেজুৱেচন কৰা হ'ব লাগিব আৰু ইমেইল আইডি দিয়ে আছে নিজৰ প্ৰফাইলখন শ্বেয়াৰ কৰক বা ৰেফাৰ প্ৰফাইল শ্বেয়াৰ কৰক আৰু শ্বৰ্ট লিষ্টত যদি কৰা হয় পিছলৈ ফোন কৰা হ'ব ফোন কৰিলে ইণ্টাৰভিউলৈ গ'লে হ'ল আৰু ইণ্টাৰভিউ যদি ভাল হয় চাকৰিলৈ পাবলৈ সক্ষম হ'ব আৰু সেইটো কাৰণে মই সদায় কওঁ হেডিংটো ভালকৈ লিখক আৰু ছাবজেক্ট লাইনটো ভালকৈ লিখি লওক নেক্সট ভেকেঞ্চি আপোনালোকৰ স্কিলাৰশ্বিপৰ ভেকেঞ্চি চেলছৰ কাৰণে এছ এম চেলছ মেনেজৰ টিম লিডাৰ চেলছ কনচালটেণ্ট কাষ্টমাৰ ৰিলেশ্যনশ্বিপ মেনেজাৰ চেলছৰ কাৰণে কাষ্টমাৰ ৰিলেশ্যনশ্বিপ এক্সিকিউটিভ চেলছৰ কাৰণে টেলিকলাৰ ইঞ্চুৰেঞ্চ মেনেজাৰ ডি আই টি একাউণ্টছ আৰু কে চি ইৰ কাৰণে বিকম পাছ বাকীকেইটাৰ কাৰণে গ্ৰেজুৱেশ্যন হ'লে হৈ যাব লাগে আৰু চাৰ্ভিছৰ কাৰণে চি আৰ এম চি আৰ চাৰ্ভিছ মেনেজাৰ ছাৰ্ভিচ এডভাইজাৰ পাৰ্চ মেনেজাৰ আৰু ৱেৰেণ্টি মেনেজাৰ ইমেইল আইডি দি আছে হোৱাটছএপ নাম্বাৰ দি আছে এপ্লাই কৰক আৰু হোৱাটছএপতে হওক বা ইমেইলতে হওক যেতিয়া চাকৰিটো আবেদন কৰে যিহেতু বহুত প'ষ্ট থাকে কোনটো প'ষ্টখনে আবেদন কৰিছে সেইটো মেনচন কৰি দিয়ে ইমেইল কৰে বা হোৱাটছএপ কৰে তেতিয়াহে গম পাব কোম্পানীয়ে যে আপোনালোকে এইটো প'ষ্টৰ কাৰণে এপ্লাই কৰিছে এনে পঠাই নিদিব মানে ভেকেঞ্চি আজান্দা ফাৰ্মাৰ পৰা ভেকেঞ্চি গুৱাহাটী লোকেশ্যনৰ কাৰণে আৰু এক্সপেৰিয়েঞ্চ কেণ্ডিডেট বিচৰা হৈছে কিউ চি ডিপাৰ্টমেণ্ট এইটো কাৰণে বি এছ চি এম এছ চি বি ফাৰ্মা কৰা হ'লে হ'ল দুই বছৰ ছয় বছৰ অভিজ্ঞতা লাগিব প্ৰেফাৰেঞ্চ দিয়ে হ'ব যদি ফাৰ্মা বিকৰণ কেণ্ডিডেট হয় আৰু ইমিডিয়েট জইনিং কৰিব পাৰে কেণ্ডিডেট থাকে তেতিয়াহ'লে প্ৰেফাৰেঞ্চটো বেছি দিয়া হ'ব ইমেইল আইডি দি আছে কোনটো প্ৰস্তাৱ আবেদন কৰি আছে মেনচন কৰি পঠাই দিলে হ'ল সেইমতে বিচাৰিলে যদি ইণ্টাৰভিউৰ কাৰণে মাতে আপোনাক জনোৱা হ'ব চৰফেন আজিলৈকে মানে যদি ভিডিঅ'টো চাই ভাল ভিডিঅ'টো এটা লাইক কৰক আৰু যিমানে লাইক কৰিব সেই ফ্ৰেছা চেচা চাকৰি লৈ আহিব চেষ্টা কৰিম সেইটো কাৰণে সদায় যাতে লাইক কৰি যায় আৰু কিবা যদি সুধিব যে কমেণ্ট ছেকশ্যনত সোধক আমাৰ হোৱাটছএপ গ্ৰুপ ফেচবুক গ্ৰুপ টেলিগ্ৰাম গ্ৰুপ যদি যোন কাৰণে কৰিব পাৰে তেতিয়া ভাল ভাল আপডেটবোৰ পাই থাকিব আজিলৈ মানে আগলৈ ভিডিঅ'বোৰ চাই থাকক